দৰ্শক দীপ্তি শৰ্মা বৰুৱা আন এক ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি তৰাজানৰ মানে যোৰহাট তৰাজানৰ ঐতিহাসিক এই পূজা মন্দিৰৰ কাষৰ বৰগোহাঁই পুখুৰী পাৰত এতিয়া গৈ আছোঁ। তালৈ আমি বিহু উপভোগ কৰিম। এইবাৰ 96 সংখ্যক পতাকা উত্তোলন হ'ব বিহু সন্মিলনৰ। এতিয়া গৈ আছোঁ, তেনেহ'লে আহকচোন আমাৰ সৈতে বিহু চাবলৈ। সৰু তৰাজান পাতি ৰাইজ তথা তৰাজান সন্মিলনৰ প্ৰত্যেক সদস্য সদস্যা তথা পৰিয়ালবৰ্গ সকলোকে আমি তৰাজান সন্মিলনৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। সকলোৰে সুখ শান্তি আনন্দময় হওক, অহাগত বছৰত ৰঙালীয়ে আমাৰ সকলোৰে জীৱন ৰঙালী কৰি তোলক। আজি আমি ইয়াক 96তম বিহু উদযাপন কৰিবলৈ লৈছোঁ। আমাৰ তৰাজান সন্মিলনে আৰু কেইটামান বছৰৰ পাছতেই প্ৰায় 1 বছৰ ধৰি আজি এই তৰাজান সন্মিলনৰ পবিত্ৰ স্থানত ৰঙালী বিহুৰ পাতল উত্তোলন কৰিবৰ কাৰণে মই আমাৰ সভাপতি মহোদয় শ্ৰীযুত দেৱজিৎ বৰুৱা ডাঙৰীয়াক মই অনুৰোধ কৰিলোঁ। Oh,
Thank you.
সম্পূৰ্ণ নিয়মেৰে ৯৬ বছৰীয়া তৰাজান পূজা সন্মিলনৰ এই বিহু ভাল বোলে নমো নম নারায়ণ প্রসন্ন হৈ পহৰি কৰিব মায়া নিৰ্জান আপোনাৰ মহিমা শুনি বেগত কৰি দিয়ক ভৰা পৰিত্ৰাণ জীয় করা পরিত্রাণ সেই প্রভু সমস্ত তোমরা সব আহি এই বছরের বিহুদিনা ডেরা সমস্তর ইয়াত মানে প্রাগান সম্মিলন উপস্থিত হল ডেরা সমস্তর কি ভাগ্য হল গোপীপুরফর ভাগ্য ডেরা সমস্তই আনিব লাগছিল কানে কানে তুলি আহিছে দুটি পায়ে চলি দুটি পাওয়ার এটি মূল্য দিব পৰা নাই রাইজ তুলিলে রোজা জ্ঞাতি বলে গঙ্গা সমস্তখিনি অপরাধ আপনার সবাই মার্জনা করে ডেরা সমস্তর নববর্ষতে সমস্ত পরিয়ালবর্গর উন্নতি সাধন করে ভগবন্তর দুখানী অভয় পদপঙ্গ সমস্তকে খাই দিয়ক আমি ভগবন্তর শরণ। বিহু চাই কেনেকুৱা লাগিলে? ভাল ভাল তাকে বৰ ভাল লাগিলে। আপোনালোকৰ কেনে লাগিলে নিশ্চয় জনাব। আৰু যিসকল মোৰ চেনেলত নতুন তেখেতসকলে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিলে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। কেনে লাগিলে জনাবলৈ নাপাহৰিব। অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। আকৌ সকলোকে বিহুৰ ওলগ জনাইছোঁ। সকলো কুশলে থাকক, মংগলে থাকক। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।